Hello guys, moi Dimpi, moi YouTube channel loi swagatam janaisu. Corona mohamarir bikhoy to etia sobe janise keneko paristhiti hoise amar ahomot bharatbarkhot hokolute. To amar school college sob bondho, ghorote humai tom bohut boring lagise. To aji mor dutaman cosmetic or bostu kinibolgiya hoise. To aji moi town phale ulai gosu. Apunalokok dekhai gosu moi kot jao. পালোহি সেটিয়া সাঙ্গত বাজার লাইছিল কিছমান হৰহৰা বস্তু নাছিলে তাকে লবলে তাৰপিছত ভাবিলু উলাই আহিলু যেতিয়া খাই লওঁ কিবাটা হে কাৰণে সেটিয়া সাঙ্গত সেটিয়া সাং ৰেষ্টুৰেণ্টত মাইছো আৰু আপোনালোকক দেখাই আছো ইমান ধুনিয়াটা পৰিবেশত অৱস্থিত আপোনালোক আহিব পাৰে খাঙৰ পৰা অলপ দূৰ আহিলে পাইহি বহুত ৰ দিছে এখন আছে সেটিয়া সাং দেখাইছো বলক মূলগতে আপোনালোকো সেটিয়া সাং ৰেষ্টুৰেণ্টখন চাওকে আপোনালোক আহিব পাৰিব দেখাই দিতে সোমাই চাইছোঁ কেনেকুৱা দেখাইছোঁ আপোনালোককো বহুত ধুনীয়া এইবোৰ অকল খেৰে সজা মই আৰু কেবিনত বহিবলৈ নাই মই বাহিৰতে বহিছোঁ বহুত ধুনীয়াকে সজা হৈছে টকোপাত খের সাংঘর টাইপ বহুত ভাল লাগে আটাহি এতিয়া কিবা এটা খাই লওঁ অর্ডার দিয়া আছে অর্ডারটো অহালৈকে পানীকে অলপ খাই লওঁ বুলি ভাবিছোঁ এয়া আহি গ'ল ৰুটি তাৰকা আৰু গাহৰি মাংস এতিয়া মই খাই লওঁ আৰু দেই বৰ পৰিপাটিকৈ দিছে দেখি লোহৰ পানী পৰিছে মানে তাতে গাহৰি আছে উফৰাম কিন্তু এটাইহে মই ধৰিব নোৱাৰিলোঁ গাহৰিখিনিৰ তলত মানে যিটো পাত দিলে সেই পাতটো মানুহে নাজানিলোঁ আপোনালোকে যদি জানে মোৰ কমেণ্ট বক্সত ক'বচোন কি পাত মুখৰলৈও সামৰিব নোৱাৰি চাওমিনকে অৰ্ডাৰ দিলোঁ কিন্তু খাবহে নোৱাৰিলোঁ দেই এতিয়াতো উপায়ো নাই পেলাবও নোৱাৰোঁ ঘৰলৈকে লৈ আহিলোঁ আৰু এতিয়া চব খাই শেষ কৰিলোঁ তাৰপিছতনো কি কৰিম আৰু ঘৰলৈকে যাওঁ আৰু এতিয়া এতিয়া ঘৰ আহি পালোহি ইমানেই ৰ'দ বহুত ভাগৰে যোগৰ আহিছোঁ কেবাই মুখ হাত ধুই ল'লোঁ অলপ ফ্ৰেছ হৈ ল'লোঁ তেনেকৈ বস্তু মই যিমানকেইটা বিচাৰিছিলোঁ সেইবোৰ নাপালোঁ বাৰু তথাপিও কৰোণাৰ কাৰণে ইয়াত চাপ্লাই দিব পৰা নাই বস্তুবোৰ দেখাবলৈ চেষ্টা কৰিম কি কি ল'লোঁ তেনেকৈ একো নাই চাবনে আপোনালোকক দেখাই আছোঁ বোলক বোলক দেখাই আছোঁ কি কিনো ল'লোঁ এতিয়া কি কি ল'লোঁ দেখাইছোঁ হিমালয়া এণ্টি ডেণ্ড্ৰফ শ্বেম্পু হয় এইটো লৈছে 245 ইয়াৰ লগত কণ্ডিশ্যনাৰ ফ্ৰী দিছে ল'লোঁ তাৰপিছত
এটো হেয়ার শ্যাম্পু এটো এটা ম্যাট্রিক্সৰ এইটা ইউজ কৰো এটোটা ইউজ কৰো মই সট এটো লোশন এটা আনিলো পেৰাসুট এটো কিমান লৈছে এটো 299 এটো ইউজ কৰিব পাৰে বহুত ভাল আছে তাৰ পিছত এটো এটা হৰু টু ষ্ট্ৰিক্সৰ এটো সেরাম হয় এটো ইউজ কৰো আৰু মেটৰ লিপষ্টিক লিপষ্টিকটা আনিলো এটো মেটৰ লিপষ্টিকটা আনিলো এটোনো কি দেখাম দেখাই দিছোঁ আৰু এলিয়েটনৰ নেল পলিছ ৰেড কালাৰ বহুত ভাল পাওঁ এইটো ৰেড কালাৰে তাৰপিছত ফেচ ৱাছটা আনিলোঁ ক্লিন এণ্ড ক্লিয়াৰ এপলৰ হয় ইয়াৰ ডাঙৰটো বিচাৰিছিলোঁ নাপালোঁ মাৰ্কেটত নাই বুলি ক'লে কৰোণাৰ কাৰণে বোলে ইয়াত ছাপ্লাই দিবহি পৰা নাই বুলি কৈছে দুটাও নাই তাকো এটাই পালোঁ এটাই লৈ আহিলোঁ খাবৰ কাৰণে এনাৰ্জি ড্ৰিংক দুটা লৈ আহিছোঁ আৰু চিপ্ছ দুটা লৈ আহিছোঁ ইমানেই আছে আপোনালোকে মোৰ ভুল ত্ৰুটিবোৰ দেখাই যাব আৰু মই আপোনালোকক কেনেকুৱা ধৰণৰ ব্লগ দিবলৈ চেষ্টা কৰিম আজি আপোনালোকে মোৰ ব্লগটো কেনেকুৱা পালে মোক জনাব কমেণ্টত ক'ব আৰু মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব শ্বেয়াৰ কৰিব এণ্ড লাইক কৰিব বাই বাই